welcome back to my YouTube channel. আশা কৰো আপোনালোক সকলোৰে খবৰ ভাল আৰু আজি হৈছে 1 জানুৱাৰী তো এতিয়া আমি পিকনিক যাবলৈ ওলাইছো আৰু আপোনালোক সকলোলৈকে হেপি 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 নিউ ইয়াৰ আৰু এফালে এতিয়া আমি সব যাবলৈ ওলাইছো আমি বাও সৰতে খাম মানে আমাৰ ঘৰৰ সৰতে ৰঙান্দিত খাম তো এতিয়া আমি যাবলৈ বুছব লাগিলে ৰেডি সেডি কৰিলো এতিয়া যাও আপোনালোক ৰঙান্দিত লগ পাইছো সব ওলাইছো মানে আমাৰ ফেমিলি বাও আৰু এফালে গেটত তলাচলা মাৰি ওলাইছো খামছেঙকো লগতে লৈ লৈছো যিহেতু ফেমিলি পিকনিক তাইটো লগত নিবই লাগিব তাৰপিছত পিকনিক প্লেচত যাম আৰু আগত বজাৰ কৰিলো তাৰপিছত পিকনিক প্লেচত লগ পাইছো এফালে এয়া গাহৰি মাংস লৈছে পিকনিকৰ কাৰণে কমলা চমলা লৈ আছো আৰু কমলা কণী আৰু এইবোৰ পিঁয়াজ জলকীয়া কে কে এইবোৰ লৈ লওঁ আৰু কিবা ল'ব আছিলে বা আলু আকৌ এইফালে ইহঁতি ব্ৰইলাৰ মাংসও লৈ লৈছে নেকি এইফালে এয়া আৰু এইফালে এয়া আমি চববোৰ বজাৰ চজাৰ কৰি লৈ ল'লোঁ এতিয়া ডাইৰেক্ট যাওঁ আৰু এইফালে আমি পুৰা বজাৰ চাহ হ'লে এতিয়া যাওঁ আৰু দেৰি কৰিবলৈ টাইম নাই এনেও আমাৰ দেৰি হ'লেই ন 12 বাজিলে এতিয়া বজাৰ চাহ কৰোঁতে 12 বাজিলে আৰু তো আমি এতিয়া গৈ থাকোঁ এইফালে আমি এয়া আহি পাই গ'লোঁ সি পিকনিক প্লেচ তো এতিয়া আমি এইবোৰ বস্তুবোৰ কোনডোখৰত খাওঁ মানে ধৰিব পৰা নাই সিপাৰে খাওঁনে কোনপাৰে খাওঁ মানুহবোৰে ইপাৰে খাইছে তো পাইছোঁ আমি ইপাৰে খাওঁ বুলি তাকে ক'ত খাওঁ ক'ত নাখাওঁ মাহঁতৰ ইয়াত ডিছকাছ আৰু এইফালে আমি এতিয়া পুৰা নদী পাৰ হৈ আছোঁ কেইটামান কেইটামান বস্তু নি মানে সিপাৰে খাব পাৰিলোঁ হয় ধুনীয়া জেগাত সিফালেও ধুনীয়া কিন্তু মানে নদীখন পাৰ হৈ ইটো পাৰে খোৱাৰ মজাটোহে বেছি হয় ন বাৰু খামছেঙক মই লৈ আহিছোঁ এফালে চবেই হাতে হাতে বস্তু লৈ লৈ আহি আছোঁ দেখা কি লৈছ লাঠি লৈছোঁ আৰু এনেভাগৰ চেণ্ডেল খামছেঙক দাঙি দাঙি মোৰ হাত বিকাই গৈছে এইফালে এয়া বাহঁতেও কিবাকে লৈ আহিছোঁ চবে মা আগতে পাৰ হ'ল মাই জানি এইডোখৰত খাম মানে আমি এইটো পাৰে খাম আমি কিজনী মা আৰু এইফালে এয়া আমাৰ পিকনিক পাৰ্টিটো মানে আমাৰ ফেমিলিটো মজাছে এয়া বনাই কোনাই ল'লোঁ এজনী দেহা আহা কি দেহা এইটো ঘৰ অঁ মজাছে ঘৰ বনাই দিছে তাতে আছে আৰু এইফালে আমাৰ দাদা কি হ'ল নাজানো শুইছেহে আহি পেলাই ৰাতিপুৱা জ্বলি উঠাৰ প্ৰভাৱ চাগে আৰু এজনী খাম চেং আৰু এইফালে আমাৰ জুই চুই ধৰিলে মা অঁ এয়া বা কি কেৰাহীত চাহ হ'ব চাগে ন অঁ এতিয়া ফাৰ্ষ্ট ফাৰ্ষ্ট চাহটো কৰি ল'ম আৰু এইফালে এয়া বজাৰ চজাৰ আৰু এইফালে এয়া অকণমানিকেইটা চাওকচোন বাপৰে গা ধুই একে ক'ব নোৱাৰে গাহৰি মাংস আৰু কণীৰ লগতে বইল কৰি আছোঁ হ'লে পুৰা ফাটি গ'লগৈ অভাৰ বইল হৈ গ'ল কণী এটা ভাঙি গ'ল বাকীখিনি মাংসখিনি ধুনীয়াকৈ মস্তিকৈ বইল হৈ আছে লগতে পুৰিম পুৰিবলৈ খৰিকাও লৈ অনা হৈছে আৰু এইপিনে আমাৰ ৰাইচ বহি আছে কমলাখিনিকে দেখা ল'ম কমলাৰ লগত ধনিয়া জলকীয়া চব কাটি দিম তাৰপিছত জ্বলা কমলা আৰু এইফালে আমাৰ পাৰ্টিটোৱে চাহৰ যা যোগাৰ কৰিলে খাইছে চাওঁ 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 এবাৰ কি বছ খাইছানে এইফালে এয়া চবেই খাই আছে চাওঁ দেহা দেহাই কাৰণে নিজৰ ভাগটো ধুনীয়াকৈ লৈ লৈছোঁ যেন পাইছোঁ হা অ' বা কমলাটো দি দে মই বনোৱা কমলাটো দি দে আমি চাহ তাহ খাই মেলি এপাক এনেই থিয় হৈ মানুহবোৰকে চাইছোঁ এইফালে এয়া এইখন ট্ৰেইনৰ দলংখন কিবা ইমান ট্ৰেইন আহিছিলে এবাৰ এখনো অহা নাই অঁ ইয়াৰ আগৰপৰা আমি ভিডিঅ' বনাই থৈ আছিলে ট্ৰেইনৰ পৰা যে পৰিছিলে যে পানী অঁ আমি মানে সেই ট্ৰেইনৰ দলঙত তলতে খাইছিলোঁ নহয় তাৰপৰা যি ট্ৰেইন আহিছিলে ট্ৰেইনৰ ওপৰৰ পৰা পানী পৰিছিলে এতিয়া সেইবোৰ নকৰা নহয় এতিয়া ভিডিঅ'তে পুৰণা ভিডিঅ'টো চালে গম পাবই এইফালে এয়া আমাৰ ওচৰতে এইবোৰ ইমানবোৰ পিকনিক পাৰ্টি আছে চাওক এইফালে এইফালে চাৰিখনমান আছে ন আৰু এইটো আমাৰতো আৰু এইফালে সেইফালেতো পুৰা মেলা আগতে হৈ গৈছে মেলা একদম মেলা আগতে মানুহে মানুহ হৈছে আৰু এইফালে এয়া আমাৰ মা
মাংস পুৰিবৰ কাৰণে গাহৰি চিলাই থকা হৈছে ব্ৰইলাৰ অকণমান দি দিব লাগিছিলে অ' এটা দি দিব পাৰি অলপমান চিলাবলৈ এইফালে এয়া এতিয়া পুৰিম আৰু এইফালে আমি অকণমান এয়া ফুৰিবলৈ আহিলোঁ বাহঁতে তাতে মাংস ভাত এইবোৰ বনাই আছে আমি চব্জি তব্জি কাটি মেলি আহিছোঁ বাকীটোতো আমি এনেও বনোৱা কোনো নাই তো ভাবিছোঁ আমি আগতীয়াকৈ এখন ফুৰি মেলি লওঁ যিহেতু আমি দেৰিকৈ আহিছোঁ তো ভাত খাই মেলি ফুৰাতকৈ আমি বোলে আগতীয়াকৈ ফুৰি লওঁ হয় নহয় তো আমি ফুৰিবলৈ আহি আহি এইফালে কি পালোঁ সি এইখিনি এইখিনি কি এইখিনি সেই কহুৱা বন হয় কহুৱা বন কিন্তু ওপৰত মানে এয়া ফুলা নাই মানে নহ'বা ফুলি ফুলিলে হ'বলৈ ফুলি পেলাই সৰি গ'ল হ'বলা কহুৱা বনখিনি সেইখিনি একগাল আছে এইফালে অ' কি ছিঙিছ মাহী এইখিনি একদমমান ছিঙি লাগিছে চাগ ইমান দম কি মজা লাগিছে দেখি মই বনজোপাৰ নামটো পাহৰি থাকিলোঁ কি হয় মই ছিঙিলোঁ পাই এইটো ছিঙিছোঁ তুমি সেইটো কি ছিঙিলা মই ইয়াৰ একদমমান ছিঙিছোঁ চবে দেখাই দেখিয়ে পোৱা নাই চাগে মোৰ ঘোটা এইটো এনেকৈ পটক পটককৈ ভাঙি খাই গৈছে এফালে আমি ফুৰি চাকি আহি পাই গ'লোহি আৰু তেহেঁতি কিমান বনালে চাওঁ এইফালে অঁ এইফালে গাহৰি মাংস বনাই হৈ গ'ল এয়া মজা মজা গাহৰি আৰু এইফালে এডালো হ'ল বা গাহৰি এডাল গাহৰি পোৰা আৰু এইডাল ব্ৰইলাৰ পোৰা এতিয়া খালি দুইজনে সেনে আমি আহি পোৱাই নাই অঁ এইটো এইফালে এয়া ব্ৰইলাৰ মাংসও বনাই হৈ গ'ল এতিয়া হ'লে আৰু এইফালে কি ভাত পাতিছে লাষ্টত ভাত তাৰপিছত হৈ যাব অঁ বেঙেনা পোৰা এয়া বেঙেনা পোৰাও আছে এতিয়া আমি অকণমান খাওঁ এইটো কি অঁ এয়া কবি ভাজি আৰু চালাড তালাড বনাব আছে কি কৈছা মাহী এইফালে এয়া বনাব লৈছোঁ এইফালে এয়া গাহৰি এইফালে এয়া ব্ৰইলাৰ এতিয়া এইটো সৰু সৰুকৈ কাটি আছে কাটি কুটি ল'ম তাৰপিছত পিঁয়াজ ল'ম কিন্তু মোৰ হাতখন অৱস্থা নাই তলে হাতখনত দেখোঁ কিন্তু মোৰ হাতখনকে চাই তাই লাগি কেনেকুৱা হৈ আছে সৰু সৰুকে কাটো তাৰপিছত পিঁয়াজ জলকীয়া দি বনাম এপিচ তেল নহয় এপিচ তেল পিছে বেছি ভাল লাগে এয়া তেল হাতখন বহুত গেলা হৈ আছো চাই লাগি লাগি তাই এইটো বনাই লওঁ আৰু এইফালে এয়া মোৰ গাহৰি পোৰা বনাই হৈ গ'ল গাহৰিটো দাদাহঁতে পুৰিলে কিন্তু মই মানে সৰু সৰুকৈ কাটি পিঁয়াজ জলকীয়া ধনিয়া চববোৰ দি মজা আছে একদম টেষ্টিকৈ বনাই ল'লোঁ ভাত খোৱাৰ আগতে এইটো এতিয়া মজা আছে খাই লওঁ অকণমান এয়া গাহৰি পোৰা মই বনোৱাটো চবে খাইছে ইমান মজা আছে ইমান মজা আছে ইমান মজা আছে টেষ্টি এনেই ইভাগে গাহৰি মাংসটো মানে গাহৰি পোৰাটো এনেকৈ পিঁয়াজ জলকীয়া দি মজাই খালে আৰু মজা লাগে এতিয়া ভাত খাম পিকনিকত আহি সিহঁতক চান পাপৰি খাব লাগে অ'লে এয়া এতিয়া ইহঁতি ভাত খাবলৈ লৈছে ৰজে বাহি আছে চবকে এয়া বেঙেনা পিটিকা দি আছে আৰু এইফালে আমাৰ খাবলৈ হৈ গ'ল এহেঁতকতো এয়া বাৰী কৰি দিলোঁ এহেঁতি এয়া খালে এতিয়া আমিও বায়ে মই মানে খাই লওঁ সিহঁতি আধা খালে তাৰপিছত আমিও এতিয়া খাওঁগৈ আৰু বেছি টাইম না হোৱা বাৰু 4টা বাজিছেহে তেও মানুহবোৰৰ কিছুমানৰ খাই খাইতো গ'লেই আৰু জলদি খালে মানে ভাল হয় এতিয়া জলদি খাই বৈ আজৰি হৈ লওঁ অলপ ৰেষ্ট চেষ্ট লৈ পেলাই যাব পাৰি তো আমি খাই বৈ লওঁ তাৰ আন্ধাৰ হয় হয় মানে যাবলৈ হ'বই যদিও নহয় অকণমান ৰেষ্ট লৈ ফুৰি চাকি যাম আৰু তো এতিয়া মই মজাচে খাই লওঁগৈ তাৰপিছত চাফ চিকুণ কৰি আকৌ যাব লাগিব চাফ চিকুণ কৰি পেলাই আছেই তো খাই লওঁগৈ এতিয়া আৰু এইফালে এয়া হৈছে মোৰ প্লেটখন এয়া হৈছে কি এয়া ব্ৰইলাৰ মাংসটো আৰু এইফালে এয়া বেঙেনা পিটিকা আৰু এয়া গাহৰি মাংস আৰু এইফালে এয়া বন্ধাকবি আলু কিবাকিবি ভাজি আৰু এয়া তিয়ঁহ বিলাহী এইবোৰ চালাড তো এইফালে এয়া খাং আৰু এইফালে আমাৰ খাই বৈ হৈ গ'ল আৰু এইবোৰ আমি চাফ চিকুণ কৰি থৈ গৈছোঁ আগতেও আমি চাফ চিকুণ কৰি থৈ যাওঁ এইবাৰতো আৰু চাফ চিকুণ কৰিবলৈ কৈছে নকলেও আমি কৈ থৈ যাওঁয়ে বাৰু এইফালে এয়া চবেই চববোৰ নিজৰ পেকিং চেকিং কৰিলোঁ এইফালে
মানুহবোৰো গৈছে গ'লে আৰু মানে সেয়া এইবোৰ কোনোবা পাৰ্টি গৈ আছে তে এইফালে এখন আছে একদম মানে একদম একদম আছে এতিয়া খাই বৈ এয়া চাফ চিকুণ কৰি মেলি এতিয়া ঘৰলৈ যাবলৈ লৈছোঁ আকৌ এয়া নদী পাৰ হৈ দেহা বাকী পাইছে এবাৰ চেণ্ডেল এবাৰো আকৌ চেণ্ডেলে যাওঁতে চেণ্ডেলে লৈ গৈছিলোঁ ময়ো এবাৰ খামচেঙকে পাইছোঁ আমি মানে কম মানে কমকৈ সেই বস্তু লওঁ ন মেইন মেইন বস্তুবোৰ বেলেগকৈ আমি ইজি ইজিবোৰ লওঁ আৰু খামচেঙৰ মোৰ পাতি বেলেগ কোনো ল'বও নোৱাৰে মানে তো এইফালে এয়া আমি গৈ আছোঁ মাহঁতো সেয়া বস্তু ভাল লৈ আহি আছে বাহঁতি আগত নিলে ঘৰলৈ যাওঁ এতিয়া আৰু এইফালে আমি ঘৰ আহি পাই গ'লোঁ সি মজা আছে এতিয়া কেইটা বাজিলে এতিয়া 5টা বাজিলে পুৰা 5টা বাজিছে আমি ধুনীয়াকৈ টাইমত আহি পাই গ'লোঁ সি কেনেকুৱা লাগিলে ভাল লাগিলে ন আৰু সকলোকে হেপী নিউ ইয়াৰ আকৌ এবাৰ কৈ দিছোঁ তো ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ আৰু মোৰ পিনৰ পৰা হেপী নিউ ইয়াৰ চবকে চবৰ পিনৰ পৰা হেপী নিউ ইয়াৰ ইংৰাজী নৱবৰ্ষৰ তো ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ বাই বাই ময়ো সেইখিনি লৈ আনিছোঁ তো ময়ো সেইখিনি লৈ আনিছোঁ এতিয়া আমি আহি পাইছোঁ এতিয়া আসল পিকনিকটো হ'ব হে ঘৰ পিকনিক এতিয়া ঘৰত পিকনিক হ'ব মানে এতিয়া নাচিম এতিয়া আমি ভিডিঅ'টো ইয়াতে শেষ কৰি দিছোঁ বাই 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 বাই